জলসংকটত মহানগৰবাসী এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এতিয়া মহানগৰবাসী গুৱাহাটী মহানগৰীত জলসংকটৰ সন্মুখীন হৈছে হাজাৰ হাজাৰ লোক কিনিবলৈ যেন এতিয়া মহানগৰীত নাই পানী যাৰ ফলত অতি মহঙা হৈ পৰিছে খোৱা পানী জি এম চিৰ অধীনৰ গণেশগুৰি জতিয়া কছাৰী বস্তি নৰকাসুৰ পাহাৰকে ধৰি ভিন্ন প্ৰান্তত এতিয়া পানীৰ তীব্ৰ নাটনি কিন্তু ইমানৰ পিছতো গুৱাহাটী পৌৰ নিগম তথা চৰকাৰে জলসংকটৰ সমস্যাক আওকাণ কৰাৰ অভিযোগ এতিয়া তীব্ৰ জলসংকটত ভুগিছে মহানগৰবাসী এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে জাইকাৰ পানী কেতিয়া পাব মহানগৰবাসীয়ে এটাৰ পিছত আনটো তাৰিখ নিৰ্ধাৰণ কৰা হ'ল এবাৰ এবাৰকৈ আঠবাৰকৈ তাৰিখ নিৰ্ধাৰণ কৰা হ'ল যদিও আজিও নিয়মীয়া ৰূপত মহানগৰবাসীয়ে নাপালে এটোপাল খোৱা পানী বিশুদ্ধ পানী নিৰ্বাচন আহিছে নিৰ্বাচন গৈছে জনপ্ৰতিনিধিয়ে প্ৰতিশ্ৰুতি দিছে আৰু সেই প্ৰতিশ্ৰুতিতে সীমাবদ্ধ হৈ আছে আজি পৰ্যন্ত খোৱা পানী লাভ কৰা নাই মহানগৰবাসীয়ে নিয়মীয়া ৰূপত ব্ৰহ্মপুত্ৰৰ দৰে এটা বৃহৎ জলভাণ্ডাৰ আছে পানীৰ এটা বৃহৎ উৎস থকাৰ পিছতো এতিয়া মহানগৰবাসীয়ে পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে আৰু তাৰ পৰিৱৰ্তে যদি চোৱা হয় জলবৰ্দে মহানগৰীত ৰাজপথে যিসমূহ গাঁত খান্দি থৈছে মৰণ ফাণ্ডৰ সৃষ্টি হৈছে সেই মৰণ ফাণ্ডত ইতিমধ্যে বহু অঘটনো সংঘটিত হৈছে দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত আমাৰ সৈতে আছে অজয় বৰ্মন লগতে আমাৰ সৈতে আছে উৎপল হালৈ উৎপল আপোনাৰ কাষলৈ আহিছোঁ প্ৰথমতে পানীৰ নাটনি এতিয়া মুখ মেলি ৰৈ থাকিবলগীয়া হৈছে মহানগৰবাসীয়ে পানী কেতিয়া পাব তাৰ প্ৰশ্নৰ উত্তৰ কিন্তু কোনেও দিব পৰা নাই সঠিক ৰূপত হয় ছাৰ জয়ন্ত ইতিমধ্যে আপুনি সেই কথাখিনি উল্লেখ কৰিছে মই তাত যদি দুটা কথা সংলগ্ন কৰি দিওঁ যে পানী হৈছে জীৱনৰ প্ৰাণ বুলি কোৱা হয় শতিকাৰ পিছত শতিকা গৈছে দশকৰ পিছত দশক গৈছে কিন্তু আজিৰ তাৰিখতো গুৱাহাটী মহানগৰীতে পানীৰ সংকটত ভুগিছে আপুনি উল্লেখ কৰিছে যে ব্ৰহ্মপুত্ৰ নৈ গৈছে সেই তেনেধৰণৰ এটা উৎসস্থলী থকাৰ পিছতো সেই পানী আমি খোৱাৰ বাবে এতিয়ালৈকে ব্যৱহাৰ কৰিব পৰা নাই আৰু মই যি স্থানত উপস্থিত আছোঁ এয়া হৈছে খুদ ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ দিছপুৰ সমষ্টিৰ অধীনত থকা দক্ষিণ গাঁৱত আৰু দক্ষিণ গাঁৱত এটা কুঁৱাই হৈছে সেই সম্বল এই ৰাতিপুৱা 4 বজাৰ পৰা এইসকল মহিলা প্ৰায় অৰ্ধশতাধিক মহিলা ইয়াতে তেখেতসকলৰ টিকট কৰিব লাগে অৰ্থাৎ এক প্ৰকাৰ নাম্বাৰিং কৰিছে সেই নাম্বাৰিং অনুযায়ীহে তেখেতসকলে পানী নিব পাৰিব আৰু এতিয়া পানী নিয়াৰ অন্তত ৰাতিপুৱাৰ পৰা যিসকলে নিলে তাৰে পিছত পানী বন্ধ হৈ যায় আৰু পানী এতিয়া জমা হ'ব লাগিব পানী জমা হোৱাৰ পিছতে তেখেতসকলে পানী উঠাব পাৰিব ইয়াৰে যিসকল স্থানীয় লোক আছে পানীৰ এটা বটলত লোৱা দেখিছোঁ যে সেই বটলেৰে তেখেতসকলে পানী খোৱাৰ পিয়াহৰ পানী টুপিৰ বাবে এনেদৰে হাহাকাৰ কৰিছে ইয়াৰে স্থানীয় লোকসকল বা মহিলাসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম কি ধৰণৰ সংকটত ভুগিছে তেখেতসকলে কি অসুবিধা আমাৰ পানীৰ বহুত অসুবিধা পানীটো আমাৰ মেইন কথা অলপ অলপ পানী ওলায় দুটা পাথৰৰ মাজেৰে পানীখিনি আমি ৰাতিপুৱা 4 বজাৰ পৰা গোটেই ৰাতি ৰখি ৰখি একঘৰ মানুহে মাত্ৰ 5 কলো পানী ল'ব পাৰে লাইন ধৰি ধৰি তাৰে মাজতে অলপমান দেৰি হ'লে মানুহৰ বহুত হাহাকাৰ হয় তাৰে মাজত কিছুমানৰ পানীৰ পিয়া লাগে এটাক জগ লৈ আহে সিহঁতক মাজত দিব লাগে মাজত দিয়াৰ কাৰণে লাইনটো অলপ দেৰি হয় সেইটোৰ কাৰণে বহুত কাজিয়া পেচালো হয় আৰু 2 নম্বৰ কথা ৰাতি অলপ পানী জমা হ'লেও তলৰ পৰা 5 ঝালমান পাইপ আছে স্কুলৰ নামত আছে কিন্তু মানুহে পানী লয় বিল্ডিঙলা এইটো বিল্ডিং ওচৰতে এই বিল্ডিঙলাও পানী লয় বহুত মানুহে পানী লয় সেইটো তাৰ পৰা আমাৰ কোনো আমি সুবিধা পোৱাই নাই চৰকাৰে অলৰেডি ৰাস্তা ঘাট খান্দি দিম বুলি কৈছে কিন্তু আজি পৰ্যন্ত দিয়াৰ কোনো ব্যৱস্থা নাই এইখিনিয়ে আৰু আমি বহুত কষ্ট কৰি মানে পানী ল'ব লগা হৈছে আমি পানী নাপাওঁ বহুত কষ্ট কৰি আছোঁ পানীৰ কাৰণে বহুত হাহাকাৰ লাগি যায় এই ৰাতিপুৱা 6টাৰ পৰা 1টা ৰাতি গোটেই ৰাতি আমাৰ গুচি যায় মহাৰ কামোৰ খাই খাই আধা বালি অলপ অলপ কৰি পানী ওলায় আৰু যিখিনি পানী জমা হয় তলৰ মানুহবিলাক টানি লৈ যায় পাইপো টানি লৈ যায় আমি হাহাকাৰ পৰি মৰি আছোঁ আমিতো হেৰি চৰকাৰৰ পৰা একো ব্যৱস্থা বুদ্ধি পোৱা নাই আপোনালোকে এইটো বুদ্ধি কৰি দিব লাগিব নহ'লেতো বহুত দিগদাৰি আমাৰ বলি চলি একো নাই আমি এই পানী ছাড়া মোৰ উদ্ধাৰ নাই আমি খুৰু বাচ্চাৰ পৰা ল'ৰা ছোৱালী খুৰুৰ পৰা আমি আগত মগদি পানী তুলি তুলি খাইছিলোঁ আৰু সেই জেগাটো এতিয়া বাল্টিং পেলাইও পানী নাপাওঁ ইমান হাহাকাৰ লাগিছে সহজে অনুমান কৰিব পাৰি উৎপল সহজে অনুমান কৰিব পাৰি কিমান দুৰ্ভোগ ভুগিছে তেওঁলোকে এখন জীৱন সংগ্ৰাম তেওঁলোকে দৈনিক চলাবলগীয়া হৈছে পানীৰ বাবে আপুনি থাকক উৎপল আমাৰ সৈতে মই অজয় আপোনাৰ কাষলৈ আহিছোঁ একেই অৱস্থা গুৱাহাটীৰ এতিয়া বিভিন্ন প্ৰান্তত একেখন ছবিয়েই দেখিবলৈ পোৱা হৈছে পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এয়া মহানগৰীৰ দৃশ্য
বিভিন্ন সময়ত বিভিন্ন শ্লোগান দিয়া হৈছে, বিভিন্ন আঁচনি ৰূপায়ণ কৰা হৈছে, জল জীৱন আঁচনি ৰূপায়ণ কৰা হৈছে, হৰ ঘৰ জল শীৰ্ষক আঁচনি আছে, আৰু তাৰ পিছতো কিন্তু গুৱাহাটী মহানগৰীত পানী পোৱা নাই জি এম চিৰ অধীনত এই অঞ্চলসমূহত। শুনিছোঁ জয়ন্ত চাওক, ইতিমধ্যে মোৰ সতীৰ্থ উৎপলে ইতিমধ্যে মহানগৰী এটা স্থানৰ দেখুৱাইছে, আৰু সেয়া কিন্তু মহানগৰী এটা স্থানে নহয়, ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত মহানগৰীকে ধৰি কিন্তু সেয়া কিন্তু এতিয়া সুলভ হৈ পৰিছে যে মহানগৰবাসী এটোপাল খোৱাপানীৰ কাৰণে, বিশুদ্ধ খোৱাপানীৰ কাৰণে কিন্তু হাহাকাৰ কৰিবলগীয়া হৈছে। আৰু বিভিন্ন সময়ত যি চৰকাৰৰ যি বিভাগীয় মন্ত্ৰী আছে অশোক সিংঘাল ডাঙৰীয়া, অশোক সিংঘাল ডাঙৰীয়াই কিন্তু কৈছিল 2023ৰ ভিতৰত কিন্তু মহানগৰীৰ প্ৰত্যেকটো ঘৰে, প্ৰত্যেকটো মহানগৰবাসীয়ে কিন্তু ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী পাব, কিন্তু সেয়া এতিয়ালৈকে সম্পূৰ্ণভাৱে সম্ভৱ হৈ উঠা নাই। আৰু তাৰ ফলস্বৰূপে প্ৰচণ্ড গৰমৰ সামন্তৰলগ কিন্তু এতিয়া মহানগৰবাসীয়ে কিন্তু খাদ্য সংকটত ভুগিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ মঠঘৰীয়া 2 নম্বৰ মঠঘৰীয়া অঞ্চলত, আৰু এই মঠঘৰীয়া অঞ্চলৰ এই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ যে ৰাতিপুৱাৰ ভাগৰ পৰা এনেদৰে মহিলাসকলে তেওঁলোকৰ ঘৰৰ সকলো কাম কাজ এৰি তেওঁলোকে এনেদৰে তেওঁলোকৰ মাত্ৰ ইয়াতে প্ৰায় 14,000 to 2,000 ঘৰ পৰিয়াল লোক আছে, তেওঁলোকৰ কিন্তু খোৱাপানীৰ উৎস মাত্ৰ 2টা কুঁৱা, আৰু সেই 2টা কুঁৱা এতিয়া পানী পাবলৈ নাই। বহু সময় ৰোৱাৰ পিছত তাত এবাল্টিং পানী উঠে, আৰু এনেদৰে তেওঁলোকে প্ৰতিদিনে ৰাতিপুৱাৰ ভাগৰ পৰা এনেদৰে এটুপি খোৱা পানীৰ কাৰণে কিন্তু তেওঁলোকে এনেকৈ লাইন পাতিবলগীয়া হয়। তাৰপিছতো বহু সংখ্যক মহিলাই কিন্তু ইয়াতে পানী নাপায় উভতি যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। আৰু যিহেতুকে মই জনাইছোঁ যে মহানগৰীৰ যি মধ্যবিত্ত শ্ৰেণীৰ লোকসমূহ আছে কিন্তু তেওঁলোকে কিন্তু বেছি অসুবিধাত ভুগিবলগীয়া হৈছে, কিয়নো যিহেতুকে তেওঁলোকৰ বাচন ধোৱা বা কাপোৰ ধোৱাৰ পানী দৰকাৰ হয়, বহু সংখ্যক পানী দৰকাৰ হয়, কিন্তু সেই পানী তেওঁলোকে ক্ৰয় কৰিবলগীয়া হৈছে, আৰু অত্যাধিক দৰত তেওঁলোকে ক্ৰয় কৰিবলৈ। বাইদেউ মই আপোনাৰ কাষলৈ আহিছোঁ, 2টা কুঁৱা আপোনালোকৰ আছে, প্ৰায় 2,000 পৰিয়াল আছে ইয়াতে, কেনেকুৱা খাদ্য পানী সংকটত ভুগিছে আপোনালোকে? পানী কি পানী এতিয়া কোনোবাই পাইছে কোনোবাই পাৱা নাই, পানী এনেকা দেখাই নাই। এতিয়া এই 50 গ্ৰাম 100 গ্ৰাম কৰে পানী কিমান উঠিব? মধ্যবিত্ত শ্ৰেণীৰ লোক আপোনালোকে পানী খোৱা পানী সংগ্ৰহ কৰে বা ক্ৰয় কৰিবলগীয়া হয়, আপোনালোকৰ অসুবিধা কেনেকুৱা হৈছে? বহুত অসুবিধা হৈছে আৰু, আমি বেলেগৰ ঘৰৰ পৰা পানী আনিব লাগে, খোৱা পানীখিনিৰ কাৰণে বহুত কষ্ট হয়। আমাৰ পাহাৰৰ ওপৰত ঘৰ, এই পানী নাপাওঁ, 12টাটো আহোঁ, 2টাটো আহোঁ পানী নিবাক গেলে, কোনোদিন পানীয়ে নাপাওঁ আমি। সেনে কৰি গাঁৱক গেলি লৈ যাওঁ কাপোৰ লৈ খেলা, আমি কাপোৰ ধুবৰ কাৰণে। জল জীৱন মিছনৰ অধীনত যি অভিলাষী আঁচনি লোৱা হৈছে, ৰাস্তা ঘাট খান্দি এফালৰ পৰা নোহোৱা কৰিছে, ঘৰে ঘৰে খোৱা পানী যোগান ধৰিম বুলি, সেয়া কিন্তু এতিয়ালৈকে সম্ভৱ হৈ উঠা নাই। সেইটোতো আপোনালোকে জানে আমাৰ সমস্যা, এইটো পানীৰ সমস্যা। আমাৰ 2023ত কমপ্লিটলি অধিবাসীক পানী দিম বুলি মাননীয় মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়াই কৈছিলে যে 2023ত প্ৰতি ঘৰে ঘৰে পানী পাব। এই পানী দিয়াৰ যিটো প্ৰতিশ্ৰুতি এইটো ফুটুকাৰ ফেন। বৰ্তমান এনেকুৱা হৈছে, আমাৰ এই ৰাইজক হাৰাশাস্তি কৰিছে। আমাৰ এইটো 2টা কুঁৱা, এই 2টা কুঁৱাই প্ৰায় ইয়াত 2,000 ভোটাৰ বা 2,000 পৰিয়াল বাস কৰি থাকে। 2টা কুঁৱাৰে কি হয়, আমি মাজতে 2টা বৰিং কুঁৱা, আৰু এই 2টা কুঁৱাই হৈছে তেওঁলোকৰ একমাত্ৰ ভৰসা। পানী থাকিল যদি তেওঁলোকে পালে, আৰু নাপালে যদি তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হ'ল, দৈনিক এই সংগ্ৰাম চলাই নিবলগীয়া হৈছে। 2টা অঞ্চলৰ দৃশ্য আমি দেখুৱাইছোঁ। উৎপল আছে আমাৰ সৈতে, অজয় আপুনি থাকিব আমাক, আমাৰ সৈতে আমাক সেই দৃশ্য দেখুৱাই থাকক। উৎপল, পানী মহঙা হৈছে এতিয়া, এতিয়া পানী কিনিবলৈ নাইকিয়া হৈছে গুৱাহাটীত। হয় চাওক জয়ন্ত, সেই কথাৰ যদি আঁত ধৰি ক'বলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিম, এই পানীৰ বাবে কিন্তু গোচৰ দিয়া পৰ্যন্ত হৈছে এই গুৱাহাটী মহানগৰীতে। এটুপি খোৱা পানীৰ বাবে মানুহে কিমান এক প্ৰকাৰ সংগ্ৰাম কৰিবলগা হৈছে, সেই গোচৰ দিয়াৰ কথাৰ পৰাই অনুমান কৰিব পাৰি। জয়ন্ত, সতীৰ্থই দেখুৱাইছে এইসমূহ যি কলহ আছে, এই কলহসমূহ যে দেখিছে সতীৰ্থই দেখুৱাব, ইয়াতে তেখেতসকলে নাম্বাৰিং কৰি ৰাখিছে যাতে নম্বৰ অনুযায়ীহে পাব পাৰে। আৰু তেখেতসকলৰ মাজত বহুখিনি তেখেতসকলৰ ক্ষোভ আছে, এই ক্ষোভসমূহ কিছু জানিবলৈ চেষ্টা কৰিম। এগৰাকী আইতা আছে যিগৰাকীয়ে ৰাতিপুৱা এনেদৰে 4:30-4 বজাৰ পৰা ৰৈ আছে। আইতা কেতিয়াৰ পৰা ৰৈছে, কি ক'ব? ৰাতিপুৱাৰ পৰা ৰৈ আছোঁ, তথাপি পানীয়ে পোৱা নাই। এই 10টা বজাততো আৰু স্কুলে ল'ব পানী, তে 10টাৰ পিছৰ পৰাহে আমি সেই ৰাতি ছপা ৰাতি ৰখি থাকিব লাগে, ৰখি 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 তথাপিও পানীয়ে নাপাওঁ। ইমান মানুহ আৰু ক'ত পানী পাব, লাইন পাতি পাতি পানী ভৰাতে ভৰাতে পোহৰ হৈ যায়। কিমান ৰাতি ৰাতিয়ে মহৰ কামাৰত কিমান কি বিচাৰে, কামৰে মহে কামৰে, সেনেকৈ আমি ৰাতি পোহৰ কৰোঁ, তথাপি পানীয়ে নাপাওঁ আমি। আমিওতো চলবাৰ উপায় লাগে নহয়, চৰকাৰেতো একো ব্যৱস্থাই নলয়,
পানীৰটো আমাৰ ব্যৱস্থা নহয়, খালী ভোটহে লাগে। ভোটখিনি লগাৰ পিছতহে আমাৰ ঠেঙে হাতে ধৰিব আহে, তাৰে পিছত আৰু খবৰে নাই একো। ভোট যোৱাৰ পিছত একোৱেই নালাগে আৰু, কি লাগিব সিহঁতক? আমাৰ যে কিমান কষ্ট হৈছে সেইটোতো সিহঁতে বুজি নাপায়। আমি আৰু কি কৰি চলিম? আমাৰতো চলাৰ উপায় লাগে নহয়, চৰকাৰেতো অলপ ব্যৱস্থা কৰিব লাগে। এইখিনি তেখেতে ক্ষোভৰ এক প্ৰকাৰ উদগীৰণ ঘটিছে যে কিদৰে উল্লেখ কৰিছে জয়ন্ত, সেই ঠেঙে হাতে ধৰে বুলি উল্লেখ কৰিছে যে অৰ্থাৎ হাতে ভৰিয়ে ধৰি ভোট ভিক্ষা কৰে। সেয়াই হৈ আহিছে, নিৰ্বাচন আহিছে, নিৰ্বাচন গৈছে, জনপ্ৰতিনিধি আহিছে, ভোট ভিক্ষা কৰিছে, প্ৰতিশ্ৰুতি দিছে, পানী পাব, ঘৰে ঘৰে পানী আহিব, আৰু সেই প্ৰতিশ্ৰুতি নিৰ্বাচনী ইস্তাহাৰতেই ই সীমাবদ্ধ হৈ আছে। অতি দুৰ্ভাগ্যজনক বিষয়, এনেদৰে এতিয়া পানীৰ মহাসংকটত ভুগিছে মহানগৰবাসী। আমি দুটা স্থানৰ পৰা দেখুৱালোঁ, মঠঘৰীয়াৰপুৰা আৰু দক্ষিণ গাঁৱত। এনেকুৱা এতিয়া পানীৰ নাটনিয়ে জুৰুলা কৰিছে ৰাইজক, যি সময়ত এজাক মুখলধাৰ বৰষুণতে কৃত্ৰিম বানৰ সৃষ্টি হয় মহানগৰীত, আৰু সেই কৃত্ৰিম বানত কক বকাবলগীয়া হয় মহানগৰবাসীয়ে। একে সময়তে কিন্তু পানীৰ সংকটত ভুগিবলগীয়া হয় মহানগৰবাসীয়ে, এটোপাল বিশুদ্ধ খোৱা পানীৰ সংকটত ভোগে। এফালে কৃত্ৰিম বান, আনফালে পানীৰ সংকট, গতিকে এই দুই বিপৰীতমুখী অৱস্থাৰ মাজত এতিয়া সহাৱস্থান কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে। উৎপল হালৈ আৰু অজয় বৰ্মন, আমি দুয়োগৰাকী সাংবাদিকক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অতি শীঘ্ৰেই ৰাইজে দৃষ্টিগোচৰ কৰিব বিচাৰিছে চৰকাৰ প্ৰশাসনক যে তেওঁলোকক অতি শীঘ্ৰেই খোৱা পানীৰ সু ব্যৱস্থা কৰি দিয়ক।